নমস্কাৰ, মই উৎপল। সাত সাগৰ তেৰ নদীৰ সিপাৰৰ এখন দেশ ব্ৰিটেইন। ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীৰ আসনত বহিল ভাৰতীয় মূলৰ ঋষি সুনক। বৰিছ জনছন মন্ত্ৰীসভাত তেওঁ আছিল বিত্ত বিভাগৰ মন্ত্ৰী। বিত্তমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰাৰ সময়ত বৰিছ জনছনে লোৱা কেতবোৰ বিত্তীয় আঁচনি শেহতীয়াকৈ সমালোচনাৰ সন্মুখীন হৈছে। সেয়ে ঋষি সুনক প্ৰধানমন্ত্ৰীৰ আসনত বহাৰ পাছতে সমগ্ৰ ব্ৰিটেইনৰ সংবাদ মাধ্যমত সুনকৰ আৰ্থিক নীতিক পৰ্যালোচনা আৰম্ভ হৈছে। কোৱা হৈছে যে ঋষি সুনকৰ বাবে ব্ৰিটেইনৰ ৰাজকোষ অভাৱনীয় লোকচানৰ সন্মুখীন হৈছিল, যাৰ বাবে ৰাজকোষ মন্ত্ৰীয়ে পদত্যাগ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছিল। অতি কাকতালীয়ভাৱে ঋষি সুনকৰ ঋণ মাফৰ সেই আঁচনিৰ লগত অসমৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে গ্ৰহণ কৰা এখন আঁচনিৰো ব্যাপক সাদৃশ্য আছে। এই আঁচনিখনৰ বাবে অসমৰ ৰাজকোষে অতিৰিক্ত 1500 কোটিৰ বোজা বহন কৰিবলগীয়া হৈছিল। আঁচনিখন আছিল অসম মাইক্ৰ'ফাইনেন্স উদগনি আৰু সকাহ আঁচনি। মাইক্ৰ'ফাইনেন্স হিমন্ত বিশ্ব শৰ্মা আৰু ঋষি সুনকৰ মাজৰ এই বিশেষ সাদৃশ্যক লৈ আজিৰ দি ক্ৰছ কাৰেণ্ট টেক। আৰম্ভ কৰিছোঁ ইংলেণ্ডৰ এজন শাক পাচলিৰ ব্যৱসায়ীৰ কাহিনীৰ পৰা। উত্তৰ ইংলেণ্ডৰ এখন কস্মপলিটান চহৰ টাইনে এণ্ড ৱেৰ, তাৰে বাসিন্দা আছিল কেইট হামফ্লেট নামৰ এজন শাক পাচলি আৰু ফল মূলৰ ব্যৱসায়ী। লকডাউনৰ পাছত ব্যৱসায়ৰ অৱস্থা অতি শোচনীয় হৈ পৰে কেইট হামফ্লেটৰ। সেই সময়তে ব্ৰিটিছ চৰকাৰে আৰম্ভ কৰিছিল কোভিড বাউন্স বেক লোন স্কিম নামৰ এখন আঁচনি। বিত্তমন্ত্ৰী আছিল ঋষি সুনক। এই আঁচনিয়ে ক্ষুদ্ৰ ব্যৱসায়ী, ক্ষুদ্ৰ উদ্যোগসমূহক সকাহ দিব বুলি আশা কৰা হৈছিল। কেইট নামৰ ব্যৱসায়ীজনেও এই আঁচনিৰ অধীনত লাভ কৰিলে 28,000 পাউণ্ডৰ এটা ঋণ। কিন্তু কেইট হামলেণ্ড নামৰ ব্যৱসায়ীজনে ইতিমধ্যে তেওঁৰ ব্যৱসায় বন্ধ কৰিছিল। ব্যৱসায় বন্ধ হোৱাৰ পাছত ঋণ হিচাপে লাভ কৰা 28,000 পাউণ্ডৰ 10,000 পাউণ্ড তেওঁ বেংকৰ পৰা উলিয়াই আনিলে। এই ধনৰ 2,400 পাউণ্ড খৰচ কৰি তেওঁ প্ৰথমতে এটা দামী হাতঘড়ী কিনিলে। বাকী ধনখিনি খৰচ কৰিলে বিলাসী জীৱন যাপন কৰাত। কিছুদিনৰ পাছত কেইট হামলেটে দেউলীয়া হোৱা বুলি এখন আবেদন দাখিল কৰে। তেওঁ নিজকে 61,692 পাউণ্ড ঋণত পুঁজোৱা বুলি ঘোষণা কৰে। কেইট হামলেটৰ এই কাহিনী পোহৰলৈ আহিছিল ব্ৰিটিছ চৰকাৰৰ এক ইনচলভেন্সি ছাৰ্ভিচ ৰেজিষ্টাৰ অৰ্থাৎ দেউলীয়া সেৱা পঞ্জীয়নৰ মাধ্যমেৰে। এই পদ্ধতিত প্ৰতি সপ্তাহত বিত্তীয় প্ৰৱঞ্চক, চৰকাৰী ধনৰ অপব্যয় বা অপব্যৱহাৰ কৰা লোকৰ নাম ৰাজহুৱা কৰা হয়। কেইট হামলেটৰ দৰে বিত্তীয় প্ৰৱঞ্চনা কৰা আন আন লোকসকলৰ ভিতৰত আছিল এনে কিছুমান কোম্পানীৰ সঞ্চালক যিয়ে চৰকাৰী ঋণ লৈ ৰেঞ্জ ৰভাৰৰ দৰে বিলাসী গাড়ী, বিলাসী অট্টালিকা ক্ৰয়, আকাশমাৰ্গত ভ্ৰমণৰ নামত ধন ব্যয় কৰিছিল। আনকি বহুতে কোভিড বাউন্স বেক লোন স্কিমৰ ধন পৰ্ণ ৱেবছাইটৰ ছাবস্ক্ৰিপশ্যনৰ নামত খৰচ কৰাৰ তথ্যও পোহৰলৈ আহিল। কোভিড বাউন্স ঋণ লৈ এনেদৰে প্ৰৱঞ্চনা কৰা হাজাৰ হাজাৰ ঘটনা পোহৰলৈ আহিবলৈ ধৰিলে। কোৱা হ'ল যে প্ৰায় 5 বিলিয়ন পাউণ্ড ধন প্ৰৱঞ্চনাৰে উলিয়াই নিয়া হৈছে। এনে প্ৰৱঞ্চনাৰ ঘটনাই ব্ৰিটিছ চৰকাৰ আৰু প্ৰশাসনক চিন্তিত কৰি তুলিলে। তাৰ মাজতে নেশ্যনেল ইনভেষ্টিগেশ্যন ছাৰ্ভিছে কোভিড বাউন্স বেংক লোনৰ নামত কৰা প্ৰৱঞ্চনাৰ এক বিশাল অনুসন্ধান চলালে। পোহৰলৈ আহিল 2,100টা অনুসন্ধানমূলক প্ৰতিবেদন, য'ত কোভিডৰ ক্ষতিৰ পৰা সকাহ দিবলৈ প্ৰদান কৰা ঋণৰ ভয়ংকৰ অপব্যৱহাৰৰ তথ্য পোহৰলৈ আহিল। কিন্তু নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ আন্তঃগাঁথনি এই সকলোবোৰ প্ৰৱঞ্চনাৰ তদন্ত কৰিব পৰাকৈ শক্তিশালী নাছিল। সেই সময়ত ব্ৰিটেইনৰ বিত্তমন্ত্ৰী আছিল ভাৰতীয় মূলৰ ঋষি সুনক। কোভিড বাউন্স বেংক ঋণৰ নামত 28টা বেংক আৰু বিত্তীয় প্ৰতিষ্ঠানে 47 বিলিয়ন পাউণ্ড ঋণ প্ৰদান কৰিছিল। এই আঁচনিৰ জৰিয়তে এজন আবেদনকাৰীক 50,000 পাউণ্ড পৰ্যন্ত ঋণ প্ৰদান কৰা হৈছিল। ঋণ প্ৰদানৰ সময়ত দিয়া চৰ্ত আছিল যে যদিহে গ্ৰাহকে ঋণ ঘূৰাই দিব নোৱাৰে তেনেহ'লে ৰাজকোষৰ পৰা বেংকক ঋণ আদায় দিয়া হ'ব। কিন্তু ঋণ গ্ৰহণকাৰী 45%ই ব্যৱসায়ৰ সলনি আন কামত ধন ব্যয় কৰিছিল আৰু ঘূৰাই দিবলৈ অসমৰ্থতা প্ৰকাশ কৰিছিল। ফলত ৰাজকোষৰ ওপৰত ভয়ংকৰ চাপ সৃষ্টি হ'ল। চৰকাৰেও ঋণ ঘূৰাই অনাৰ কোনো পদক্ষেপ নোলোৱাত ব্ৰিটিছ চৰকাৰৰ মাজতে মতানৈক্যৰ সৃষ্টি হৈছিল। ৰাজকোষ মন্ত্ৰী লৰ্ড এগ্নিউৱে মুকলিকৈ বেংকসমূহক সমালোচনা কৰিবলৈ আৰম্ভ কৰিলে। কোৱা হ'ল যে বেংকে পৰ্যাপ্ত পৰ্যালোচনা নকৰাকৈ ঋণ প্ৰদান কৰিছে, যাৰ মাচুল ভৰিবলগীয়া হৈছে ৰাজকোষে। পৰিস্থিতি এনে পৰ্যায়ে পালেগৈ যে ব্ৰিটিছ চৰকাৰৰ ৰাজকোষ মন্ত্ৰী লৰ্ড এগ্নিউৱে পদত্যাগ কৰে। তাৰ পাছতে হেঁচাত পৰি বিত্তমন্ত্ৰী ঋষি সুনকে এই প্ৰৱঞ্চনা ৰোধ কৰিবলৈ পাব্লিক ছেক্টৰ ফ্ৰড অথৰিটি নামৰ এটা সুকীয়া সংস্থা গঠন কৰিবলৈ বাধ্য হয়। কিন্তু তেতিয়ালৈ 5.5 বিলিয়ন পাউণ্ড ঋণৰ বোজা ব্ৰিটিছ চৰকাৰে বহন কৰিবলগীয়া হৈছিল। ব্ৰিটেইনৰ অৰ্থনীতিৰ পতনৰ ধাৰা তেতিয়াৰ পৰাই আৰম্ভ হৈছিল। বিত্তমন্ত্ৰী আছিল ঋষি সুনক। আজি যেতিয়া ঋষি সুনকে ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীৰ দায়িত্ব লৈছে,
ব্ৰিটেইনৰ অৰ্থনীতিৰ অৱস্থা থৰক বৰক। জনসাধাৰণৰ হাতত প্ৰয়োজনীয় সামগ্ৰী কিনিবলৈও পইচা নাই। একে পৰিস্থিতিত ব্ৰিটেইনৰ অৰ্থনীতিক ট্ৰেকলৈ ঘূৰাই অনাটো এক প্ৰত্যাহ্বানৰ কাম হ'ব। ঋষি সুনক প্ৰধানমন্ত্ৰী হোৱাৰ লগে লগে কোভিড বাউন্স ঋণৰ নামত চৰকাৰৰ ৰাজকোষত পৰা মাথমাৰ প্ৰসংগ পুনৰ চৰ্চালৈ আহিছে। ঋণৰ নামত কৰা প্ৰবঞ্চনাৰ ধন চৰকাৰে ঘূৰাবলগীয়া হোৱাটো ব্ৰিটেইনৰ ৰাজনীতিৰ আজিও এটা প্ৰধান ইছ্যু। ঋষি সুনকে যিদৰে ঋণৰ প্ৰবঞ্চনাৰ ধন ঘূৰাই দি ব্ৰিটেইনৰ ৰাজকোষক লোকচানৰ সন্মুখীন কৰালে, একে আঁচনি অসমত লৈছিল হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিয়াটো আছিল 2021ৰ নিৰ্বাচনত তেতিয়াৰ বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি। সেই অনুসৰি অসম চৰকাৰে আৰম্ভ কৰে অসম মাইক্ৰ' ফাইনেন্স উদগনি আৰু সকাহ আঁচনি। এই আঁচনিৰ অধীনত মাইক্ৰ' ফাইনেন্স কোম্পানীক ঋণ ঘূৰাই দিয়াই নহয়, ঋণ লোৱাসকলকো বিত্তীয় সাহাৰ্য প্ৰদান কৰা হ'ল। এই আঁচনিৰ নামত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে ব্যয় কৰিলে 1,599,16,59,592 টকা। এই বিশাল পৰিমাণৰ ধন মাইক্ৰ' ফাইনেন্স কোম্পানীক ঘূৰাই দিয়াৰ পাছত অসমৰ ৰাজকোষৰ আজিৰ অৱস্থাটো কি সেয়াও জানি লোৱাটো দৰকাৰ। অসম চৰকাৰে বিধানসভাত দাখিল কৰা তথ্য অনুসৰি মাত্ৰ 2 বছৰত চৰকাৰে 37,000 কোটি টকাৰো অধিক ঋণ লৈছে। 2020-21 বৰ্ষত 19,256 কোটি টকা আৰু 2021-22 বৰ্ষত 17,135 কোটি টকাৰ ঋণ লৈছে অসম চৰকাৰে। মুকলি বজাৰ, নাবাৰ্ড, প্ৰভিডেণ্ট ফাণ্ড আদি সকলো উৎসৰ পৰাই ঋণ লৈ চৰকাৰ চলাই আছে হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যৰ আৰ্থিক পৰিস্থিতি ইমানেই শোচনীয় হৈ পৰিছে যে ছাত্ৰ ছাত্ৰীৰ ইউনিফৰ্মৰ নামত বিদ্যালয়সমূহক দিয়া ধনো ঘূৰাই বিচাৰিছে চৰকাৰে। এনেদৰেই ঋষি সুনক ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী হোৱাৰ লগে লগে তেওঁৰ আৰ্থিক নীতিক লৈ আৰম্ভ হৈছে কঠোৰ সমালোচনা পৰ্যালোচনা। কিন্তু অসম চৰকাৰৰ আৰ্থিক নীতিক এতিয়াও কাঠগড়াত থিয় কৰাবলৈ সক্ষম হোৱা নাই বিৰোধী দল আৰু সামাজিক সংগঠনসমূহ।